নমস্কাৰ বন্ধু বান্ধৱীসকল আশা কৰোঁ সকলো ভালে আছে মই আন্তি ভিডিঅ'লৈ আপোনাক পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু আজিৰ ভিডিঅ'টোত মই দশম শ্ৰেণী এতিয়া যিসকলে মেট্ৰিক পৰীক্ষা দিব তেওঁলোকৰ কাৰণে এটা নতুন ভিডিঅ' লৈ আহিছোঁ এই ভিডিঅ'টোৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলে পৰীক্ষাৰ সময়ত কি কৰিব বা কি কৰিব নালাগিব হেইটোৰ ওপৰত এটা ডিসকাশন হ'ব আৰু ইয়াত এটা গুৰুত্বপূৰ্ণ জাননী বা এটা ইনষ্ট্ৰাকচন দিয়া হৈছে ছাত্ৰ ছাত্ৰীসকলৰ বাবে ছাত্ৰ ছাত্ৰীসকলে কি কৰিব লাগিব এই ইনষ্ট্ৰাকচনটো ভালদৰে পঢ়িব লাগিব ইয়াত কি হৈছে কি কোৱা হৈছে মই এখিনি আপোনাক কৈ দিছো 2023 বৰ্ষৰ হাই স্কুল শিক্ষান্ত পৰীক্ষা ইংৰাজী সাধাৰণ বিজ্ঞান সাধাৰণ গণিত আৰু সমাজ বিজ্ঞান বিষয়ৰ ক্ষেত্ৰত উকা উত্তৰ বহি ব্যৱহাৰৰ ক্ষেত্ৰত মানে ব্যৱহাৰৰ পৰীক্ষাৰ্থীৰ বাবে গুৰুত্বপূৰ্ণ নিৰ্দেশনা কিছুমান আছে হেৰি কৰিব লাগিব উপৰোক্ত বিষয়সমূহত মানে এই চাৰিটা বিষয়সমূহত কি উত্তৰ লিখাৰ বাবে দুই ধৰণৰ বহি দিব এই চাৰিটা বিষয়ত লিখিবৰ কাৰণে দুখন বহি দিয়া হ'ব এটা দুখন বহি কি হ'ব কেনে ধৰণৰ হ'ব চাব প্ৰথম যেটো বহি থাকিব হে প্ৰথম বহিখনত কি কৰা হ'ব প্ৰথমে নিৰীক্ষক মহোদয়ে 8 পৃষ্ঠা যুক্ত তাত কিমান পৃষ্ঠা থাকিব মুঠতে 8টা পৃষ্ঠা থাকিব হে বহিখন ছাত্ৰ ছাত্ৰীসকলক নিৰ্দিষ্ট সময়ত প্ৰদান কৰিব এই বহিখন হাতত পোৱাৰ লগে লগে নিৰ্দিষ্ট স্থানত কি লিখিব লাগিব ৰোল নম্বৰ লিখিব লাগিব বিষয়টোৰ নাম লিখিব লাগিব যদি গণিত আছে গণিত যদি ইংৰাজী আছে ইংৰাজী লিখিব লাগিব আৰু পঞ্জীয়ন নম্বৰ লিখিব লাগিব অথবা ৰেজিষ্ট্ৰেচন নম্বৰ লিখিব লাগিব আৰু একো লিখিব নালাগে তাত নাম সাম লিখিব নালাগে আপোনালোকৰ এইখিনি কথা কিন্তু স্পষ্টকৈ লিখিব লাগিব ৰোল নম্বৰ কি হয় কি বিষয়ত পৰীক্ষা দিছে আৰু পঞ্জীয়ন নম্বৰ বা ৰেজিষ্ট্ৰেচন নম্বৰ কি হয় তাৰ পাছত ইয়াত কোৱা হল এই বহিখনত যেটো প্ৰথমে যেটো বহি দিব হে প্ৰথম বহিটোত প্ৰশ্ন কেটা থাকিব 1 ৰ পৰা 5 লৈকে প্ৰশ্ন থাকিব আপোনালোকে হে 1 ৰ পৰা 5 লৈকে প্ৰশ্নটো কেৱল যিখন প্ৰথমতে যেটো বহি দিব যিখনত 8টা পেজ থাকিব হে 8টা পেজৰ স্পষ্টকৈ লিখা থাকিব 1 নম্বৰটো কোড লিখিব লাগিব 2 নম্বৰটো কোড লিখিব তেনেকা দিয়া থাকিব আপোনালোকে তাতেই প্ৰশ্নটো লিখিব লাগিব আপোনালোকে যেতিয়া 1 নম্বৰটো দিলে নহয় এটা ইন কেস যদি আপোনালোকে 2 নম্বৰটো পাই গল হে 2 নম্বৰ বহিটো যদি 2 নম্বৰ যেটো বহি থাকিব হে বহিটোত আপোনালোকে কি কৰিব নোৱাৰিব এই 1 নম্বৰৰ প্ৰশ্নটো ইয়াত লিখিব কিন্তু নোৱাৰিব হেতু মন কৰিব ঠিক আছে এতিয়া ইয়াত কি কলা আকৌচক আপোনালোকে হে বহিটো দিলে ঠিকে আছে কেৱল নিৰ্ধাৰিত স্থানতেহে প্ৰশ্ন নং অনুযায়ী 1 নম্বৰ প্ৰশ্নটোৰ ঠাইতহে আমি 1 নম্বৰ প্ৰশ্ন উত্তৰ লিখিব লাগিব হেতু আৰু বেলেগত লিখিব নোৱাৰিম হেতু কথা কিন্তু মনত থব এবাৰ উত্তৰ লিখাৰ বাবে প্ৰয়োজন হোৱা ৰাফ ওয়াৰ্ক যিখিনি আমি ৰাফ ওয়াৰ্ক কৰিব লাগে অতিৰিক্ত যিখিনি লিখিবলগীয়া থাকে হেতু 2 নম্বৰ পেজ আৰু 8 নম্বৰ পৃষ্ঠাত আপোনালোকৰ দিয়া থাকিব তাৰ কাৰণে আপোনালোকে টেনচন লব নালাগে তদুপৰি প্ৰয়োজন হলে অতিৰিক্ত পৃষ্ঠা আপোনালোকক দি দিব 3 নম্বৰ পইণ্টত কোৱা হৈছে যে পৰীক্ষা আৰম্ভ হোৱাৰ 45 মিনিটৰ পিছত নিৰীক্ষক মহোদয়ে 16 পৃষ্ঠা যুক্ত দ্বিতীয় বহিখন দিব এতিয়া আপোনালোকে যেটো 1 নম্বৰ যেটো বহি পালে হে 1 নম্বৰ বহিটোত কেটা 8 টাইপ পেজ আছিল আৰু তাত আপোনালোকে 1 ৰ পৰা 5 নম্বৰ যেটো প্ৰশ্ন উত্তৰ গুটেখিনি নিৰ্দিষ্ট স্থানত 1 নম্বৰ ঠাইত 1 নম্বৰ লিখি ললে হেতু আপুনি ক্লিয়াৰ কৰি ললে 1 ঘণ্টাৰ ভিতৰত তাৰ পাছত এতিয়া 2 নম্বৰ যেটো বহি দিব তাত কিমানটা পৃষ্ঠা থাকিব 16টা পৃষ্ঠা থাকিব আৰু সেই 2 নম্বৰ বহিটো আপোনাক কি কৰিব লাগিব এটো 1 নম্বৰ বহিটো আপুনি লিখি শেষ কৰিলে এটা 2 নম্বৰ যেটো বহি পাব তাতো আপোনাক কি কৰিব লাগিব নিজৰ ৰোল নম্বৰ ৰেজিষ্ট্ৰেচন নম্বৰ আৰু কি থাকিব নিজৰ পঞ্জীয়ন নম্বৰ হেবোৰ লিখি দিব লাগিব শুদ্ধ ৰূপত অকল এখনতে লিখিলে নহব দুইখনতে লিখিব লাগিব ঠিক আছে তাৰ পাছত কি কৈছে সব এতিয়া কিছুমানে হয়তো এনেকুৱা প্ৰশ্ন কৰিব পাৰে যে 1 নম্বৰ যেটো 1 ৰ পৰা যেটো 5 নম্বৰ প্ৰশ্ন আছিল হেতু কি কেৱল 1 ঘণ্টাৰ ভিতৰতে সম্পূৰ্ণ কৰিব লাগিব নেকি হেতু কথা নহয় আপোনালোকৰ সেই দুয়োখন বহিয়ে আপোনালোকৰ হাতত থাকিব কিন্তু প্ৰথম কথা হ'ল যে আপোনালোকক 45 মিনিটৰ পিছতহে দ্বিতীয় বহিটো দিয়া হ'ব ঠিক আছে দ্বিতীয় বহিটো কিমান মিনিটৰ পিছত দিয়া হ'ব 45 মিনিটৰ ভিতৰত দিয়া হ'ব আপোনালোকৰ 1 নম্বৰ যেটো বহি থাকিব যত আপোনালোকে কেৱল অবজেক্টিভ টাইপৰ কোৱেশ্চন আনসাৰ কৰিব লাগিব হেতু কেৱল আপোনালোকক প্ৰথমতেই দিয়া হ'ব আৰু হেতু আপোনালোকে কৰি লব যিমানখিনি পাৰে কৰিব যদি কিটা পিছত মনত পৰি যায় আকৌ পিছতো হেতু লিখিব পাৰিব এতিয়া সাইনৰ পইণ্টত কি কোৱা হৈছে দ্বিতীয়খন বহিত 6 নং প্ৰশ্নৰ পৰা শেষৰ প্ৰশ্নলৈ উত্তৰ লিখাৰ আগতেই দুয়োখন বহি খুটাৰে গাঠি দিব লাগিব যাতে বহিখন ইফালে ইফালে নহয় আপোনালোকে যেতিয়া বহি 1 নম্বৰটো কৰি শেষ কৰিলে 1 ঘণ্টাৰ ভিতৰত বা আপোনালোকে এটো পিছতো কৰিব পাৰে মই কৈ আছো 2 নম্বৰটো যেতিয়া পাই যাব আপোনালোকে কি কৰিব লাগিব এই 1 নম্বৰ বহিটো 2 নম্বৰৰ ওপৰত দিব লাগিব মানে 1 নম্বৰটো প্ৰথম থাকিব হেতু আপোনালোকে
আৰম্ভণিতে হেতু মানে যেতিয়া পাব 45 পিছত হেতু আপোনাক গাঁঠি ল'ব লাগিব নহলে আপোনাৰ খেলিমেলি হোৱাৰ সম্ভাৱনা থাকিব পৰীক্ষা হলত তাৰ পিছত আপোনালোকৰ ইয়াত 5 নম্বৰ যেটো পইণ্ট হেতুত কি কোৱা হৈছে দুয়োখন বহি সংলগ্ন কৰাৰ সময়ত প্ৰথমে পোৱা 8 পৃষ্ঠ বহিখন কি কৰিব লাগিব ওপৰত ৰাখিব লাগিব তাৰ পিছতহে 2 নম্বৰ অৰ্থাৎ 16 পৃষ্ঠা যুক্ত সেই বহিটোত হ'ব লাগিব একেবাৰে শেষৰ যেটো পইণ্ট 6 নম্বৰ পইণ্টত কি বুলি কোৱা হৈছে দুয়োখন বহি উত্তৰ লিখি সম্পূৰ্ণ হোৱাৰ ঠিক পিছতে সংলগ্ন হৈ থকা দুয়োখন বহি নিৰীক্ষক মহোদয়ে জমা দিব এইখিনিতে কিছুমানৰ এনেকুৱাও প্ৰশ্ন হ'ব পাৰে যে আমাৰ কাৰণে প্ৰশ্ন পেপাৰ দুখন হ'ব নেকি নহয় প্ৰশ্ন পেপাৰ এখনেই হ'ব দুখন নহয় কিন্তু কথাটো হ'ল এই প্ৰশ্ন পেপাৰত একৰ পৰা যেটো 5 লৈকে যেটো প্ৰশ্ন থাকিব হেতু কেৱল 1 নম্বৰ যেটো বহি তাতেই লিখিব লাগিব তাত স্পষ্টকৈ লিখা আছে 1 নম্বৰ এ টু এনসাৰ 1 নম্বৰ বি টু কেনে কোড দিব লাগিব হেনে ধৰণৰ হে প্ৰশ্নটো অনুসৰি তাতে বনাই দিয়া থাকিব আপোনাক তাৰ কাৰণে টেনচন ল'ব নালাগে কিন্তু ইনষ্ট্ৰাকচন অনুসৰি এইখিনি কথা কিন্তু আপোনাক ভালকৈ মন কৰিব লাগিব কাৰণ এইখিনি আপোনালোকৰ কাৰণে প্ৰথম হৈছে এবাৰ সো ভিডিওটো যদি ভাল পাইছে লাইক শেয়াৰ আৰু বন্ধু-বান্ধৱীসকলক শেয়াৰ কৰি দিব যাতে যিসকলে মেট্ৰিক পৰীক্ষা দিছে তেওঁলোকৰ কোনো সমস্যাৰ সৃষ্টি নহয় ভিডিওটো সম্পূৰ্ণভাৱে চোৱাৰ বাবে অশেষ ধন্যবাদ থ্যাংক ইউ ফৰ ওয়াচিং